Hello guys, welcome back to the all new episode of Roll Number 94 with Shaheen Khan. Aram Bhokorisu, ek notun prayakhere. Apnalukor ashirbad aru moromor majere. বহুতৰে বহুত প্ৰশ্ন মনত চলি থাকে সেইবোৰ প্ৰশ্নৰ উত্তৰ বিচাৰিব মন যায় আৰু কেতিয়াবা সেই প্ৰশ্নবোৰ তেনেকৈ ৰৈ যায় নিজৰ মাজতে আৰু লগতে ৰৈ যায় গিল্ট বাট এটা ছাকচেছফুল এণ্ড হেপি লাইফ যদি কওঁ ছাকচেছফুল ইন এ চেন্স পইচা বা মেটেৰিয়েলিষ্টিক নহয় ছাকচেছফুল ইন এ চেন্স আমাৰ ইনাৰ বিউটিটো ইনাৰ যোনটো পিচ হয় সেইটো যদি কওঁ যদি এটা হেপ্পী লাইফ লিড কৰা মেইন মন্ত্ৰটো হৈছে যে মনত কেতিয়াও গিল্ট থাকিব নালাগে লাইফৰ মেইন থিয়ৰিটো য'ত আমি আমাৰ হোল লাইফটো প্ৰেক্টিচ কৰোঁ সেইটোৱে হৈছে আইডিঅ'লজি আইডিঅ'লজি ডেট উই শ্বেয়াৰ্ছ আইডিঅ'লজি ডেট উই ফল'জ সেইটোৱে আমাৰ হোল লাইফটো ডিপেণ্ড কৰে একচুৱেলি লাইফত মানুহে কেনেকৈ ঘূৰিছে কেনেকৈ থাকিছে কি তাৰ লাইফষ্টাইল কি বস্তু সেইবোৰ মেটাৰ নকৰে মেটাৰ কৰে আমাৰ আইডিঅ'লজিটো সেইটোৱে আমাক কুল বনায় আমাক মানুহ এজনৰ চকুত এডমাইৰেবল বনায় চ' এয়াৰ জীৱন জীৱনটোৰ এপাকত যদি হাঁহি আনপাকত কান্দোন জীৱনটোকতো আমি জীয়াবই লাগিব কিন্তু জীৱনটোক কেনেদৰে জীয়াম সেই সকলোখিনি আমাৰ হাততে থাকে চ' জীৱনৰ যিখিনি প্ৰশ্ন সেইখিনি বিচাৰি পোৱাটো লাইফত মেইন কথা নহ'লে কেতিয়াবা এনেকুৱা ফিল হ'ব পাৰে যে মই গিল্ট ৰিডেন বাট একচুৱেলি ভিতৰত এটা গিল্ট থাকিয়ে যায় যোনসকলে ভাবে তেওঁলোক গিল্ট ৰিডেন বাট আচলতে তেওঁলোকৰ মনত সৰুকৈ হ'লেও এটা গিল্ট ৰৈ যায় সেই গিল্টটো নোহোৱা কৰিব নালাগে কিন্তু সেই গিল্টটো যেন আমি সকলোৱে বিচাৰি পাওঁ কিয় হৈছে কি কাৰণে হৈছে যেন জীৱনৰ এটা মূল বিচাৰি পাওঁ লাইফটো যেন আমি বুজি পাওঁ যেন ডাঙৰতকৈ ডাঙৰ ধুমুহা আহিলেও আমাৰ লাইফটোক কোনেও বেয়া কৰিব নোৱাৰে কোনেও আমাক এবাৰতে ভাঙি পেলাব নোৱাৰে সেইবাবে আজি মই এক নতুন এপিছ'ড আৰম্ভ কৰিছোঁ আশা কৰোঁ আপোনালোকে এপিছ'ডটো ভাল পায় আৰু লগতে মোক প্ৰেৰণাৰে আগবঢ়াই লৈ যায় ধন্যবাদ